ঘৰতে বনাই ব্যৱহাৰ কৰোঁ গতিকে মোৰ চুলি ধুনীয়া ডেকা গাভৰু সকলোৱে চুলি পকা চুলি সৰা ৰাতি শুওঁতে যদি আমি মুখত ব্যৱহাৰ কৰোঁ সামগ্ৰী লৈছোঁ এইখিনি লৈছোঁ নৰসিংহৰ পাত এয়া ডাঙৰ ডাঙৰ পিঁয়াজ দুটা লৈছোঁ মিঠি গুটি আৰু কলা জিৰা এক তিল হেল্ল' এভৰিৱান মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি মই আপোনালোকৰ ওচৰলৈ এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ বৰ্তমান সময়ত সৰু ল'ৰা ছোৱালীৰ পৰা বয়সস্থ মানুহলৈকে বা ডেকা গাভৰু সকলোৱে চুলি পকা চুলি সৰা মানে চুলিৰ বিভিন্ন সমস্যাই দেখা দিছে সমস্যা নাইকিয়া কৰাৰ কাৰণে আমি সকলোৱে তেল দেখোঁ আমি অনলাইনত হওক বা অফলাইনত হওক তেতিয়াহ'লে সেই তেলটো কিনি আমি ইউজ কৰোঁ কিন্তু তাৰ পৰা সুফল পাওঁনে বাৰু কিমান সুফল পাওঁ বাৰু আপোনালোকক জনাবচোন মোক কমেণ্টত গতিকে মই কি ভাবিছোঁ আজি ঘৰতে মই চুলি পকা চুলি সৰা চুলি বিভিন্ন সমস্যা নাইকিয়া হ'বৰ কাৰণে সকলোৱে লগাব পাৰিব কাৰণ আমি ঘৰতে পোৱা সামগ্ৰীৰে যেতিয়া এটা তেল তৈয়াৰ কৰিম তেতিয়াহ'লে সেই তেলটোত আমি কোনো ধৰণৰ কেমিকেল ব্যৱহাৰ নকৰোঁ গতিকে সৰু ল'ৰা ছোৱালীৰ পৰা বয়সস্থ মানুহলৈকে বা ডেকা গাভৰু সকলোৱে এই তেলটো ইউজ কৰিব পাৰিব ঘৰতে পোৱা কেইবিধমান সামগ্ৰীৰে মই এটা তেল তৈয়াৰ কৰিম বুলি ভাবিছোঁ যিটো তেলৰ পৰা আপোনালোকে বহুত বেছি সুফল পাব আপোনালোকে যেতিয়া নিজে ব্যৱহাৰ কৰি চাব নিজে সুফলটো পাব তেতিয়া আপোনালোকে নিজে বিশ্বাস কৰিব কাৰণ আজিকালি অনলাইনত ইমান তেল ওলাইছে সেইবোৰ দেখি দেখি আৰু মানুহৰ বিশ্বাসবোৰ উঠিয়ে গৈছে আৰু মই আগতে নাৰিকলৰ তেল ঘৰতে বনাইছিলোঁ পিয়ৰ অৰ্গেনিক নাৰিকলৰ তেল বনাইছিলোঁ ঘৰতে সেইটো ভিডিঅ' মোৰ চেনেলত আপলোড কৰা হৈ আছে যদি আপোনালোকে পিয়ৰ অৰ্গেনিক নাৰিকলৰ তেল ঘৰতে বনাব বিচাৰে মোৰ চেনেলত গৈ আপোনালোকে ভিডিঅ'টো চাই বনাব পাৰিব বহুত বেছি ভাল হয় সেই নাৰিকলৰ তেল আপোনালোকে ৰাতি ৰাতি মুখতো লগাব পাৰে কাৰণ কোনো কেমিকেল মিক্স নাথাকে যিহেতু গৰম দিনত যি কলা দাগ হয় চানবাৰ্ণ পৰে সেইবোৰো আপোনালোকৰ কমিব গতিকে কিনা তেল ব্যৱহাৰ কৰাতকৈ ঘৰতে যদি আপোনালোকে পিয়ৰ অৰ্গেনিক নাৰিকলৰ তেল বনাই সদায় ৰাতি লগাই সেইখিনি সুফল আপোনালোকে পাব কিন্তু ট্ৰাই কৰি চাব পাৰে যিটো মই পিয়ৰ অৰ্গেনিক নাৰিকলৰ তেল ঘৰতে বনোৱা ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোৰ পিছত আকৌ এটা মই ভিডিঅ' বনাইছিলোঁ মই আমলখিৰ তেল বনাইছিলোঁ সেই ভিডিঅ'টো আমলখি তেল বনোৱা ভিডিঅ'টো মোৰ চেনেলত আপলোড কৰা হৈ আছে যদিহে আপোনালোকে ঘৰতে আমলখি তেল বনাব বিচাৰে তেতিয়াহ'লে সেই ভিডিঅ'টো চাই বনাব পাৰিব আপোনালোক সকলোৱে জানে যে আমলখি তেলৰ পৰা আমাৰ চুলিখিনিয়ে কিমান সুফল পাব সেইটো আপোনালোকে তেলটো ব্যৱহাৰ কৰি চালে নিশ্চয় প্ৰমাণ পাব আৰু অকল আমলখি বুলিয়ে নহয় আমলখি শিলিখা আৰু নৰসিংহ পাত আৰু নাৰিকলৰ তেল এই চাৰিবিধ বস্তু মিক্স কৰি পেলাই মই বনাইছিলোঁ তেলটো যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই মোৰ চেনেলত গৈ চাব পাৰিব আৰু আপোনালোকে নিজে ঘৰতে আমলখি শিলিখা নৰসিংহৰ পাত আৰু নাৰিকল তেল মিক্স কৰি বনাব পাৰিব এতিয়া হ'ল মেইন কথাটোলৈ আগবাঢ়োঁ যিটো আজি তেল বনাম বুলি ভাবিছোঁ মই কি বস্তুৰে আজি মই তেল বনাওঁ চুলি পকা চুলি সৰা বা চুলি বিভিন্ন সমস্যা নাইকিয়া কৰিবৰ কাৰণে বলক আপোনালোকক বেক কেমেৰা কৰি দেখাই দিওঁ মই বনোৱাৰ লগতে মই ইউজ কৰাৰ লগতে আপোনালোকে নিজে বনাই ইউজ কৰিব পাৰিব নিশ্চয় আপোনালোকে সুফল পাব কাৰণ যিটো মই আমলখি তেল বনাইছিলোঁ আগতে আমলখি শিলিখা নৰসিংহৰ পাত আৰু নাৰিকলৰ তেল মিক্স কৰি মোৰ মিষ্টাৰে এতিয়াও ব্যৱহাৰ কৰি আছে কাৰণ তৎক্ষণাত সুফল এটা নাপায় মানুহে যিকোনো বস্তুৰে 3 মাহমান লগাব লাগিব তেতিয়াহে পাব এতিয়া তেওঁ 1 মাহমান হৈছেহে লগোৱা গতিকে আগতকৈ হ'লেও অলপ ভাল হৈছে বুলি কৈছে কাৰণ মোৰ চুলিখিনি এনেও ধুনীয়া পকা সৰা তেনেকুৱা সমস্যা একেবাৰে নাই গতিকে যিহেতু মই বনাম ভাবিছোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ যদি আপোনালোকৰ সুফল পায় তেনেহ'লে মোৰ ভিডিঅ'টোৱে সাৰ্থকতা লাভ কৰিব আৰু আপোনালোকে ট্ৰাই কৰি চাব পাৰিব গতিকে বলক বেক কেমেৰা কৰি আপোনালোককো দেখাই দিওঁ মইনো কি ঘৰতে পোৱা সামগ্ৰীৰে আজি চুলি পকা চুলি সৰা বা চুলি বিভিন্ন সমস্যা দূৰ কৰিবলৈ তেলটো বনাব গৈ আছোঁ বলক বেক কেমেৰা কৰি আপোনালোকক বাকীখিনি বস্তু দেখাই দিওঁ কিনো মই যোগাৰ কৰি লৈছোঁ আজি যিটো বিশেষ তেল বনাব গৈ আছোঁ সেই তেলটো বনোৱাৰ কাৰণে মই সামগ্ৰী লৈছোঁ এইখিনি লৈছোঁ নৰসিংহৰ পাতখিনি ধুনীয়াকৈ ধুই কৰি ৰেডি কৰি লৈছোঁ আৰু এয়া ডাঙৰ ডাঙৰ পিঁয়াজ দুটা লৈছোঁ পিঁয়াজকেইটা মিহি মিহিকৈ কাটি ল'ম তাৰপিছত এইখিনি লৈছোঁ মই মিঠি গুটি আৰু কলা জিৰা একেলগে মিক্স হৈ আছে এয়া কলা জিৰা তললৈ আছে কলা জিৰা আৰু মিঠি গুটি একেলগে মিক্স কৰি লৈছোঁ আৰু কলা জিৰা আৰু মিঠি গুটিখিনি মই আধা ঘণ্টামান তিয়াই ৰাখিছিলোঁ তেতিয়াহে মিক্সিত পিছা যাব সেইকাৰণে তিয়াই ৰাখিছিলোঁ আৰু তিয়াই ৰখাৰ পিছত এতিয়া পানীখিনি ধুনীয়াকৈ ধুই পেলাই দিলোঁ আৰু নৰসিংহৰ পাতখিনি মিক্সিত মই পিচি ল'ম আৰু পিঁয়াজ দুটাও কাটি মেলি মিক্সিত পিচি ল'ম গোটেইখিনি বস্তু আমি ভালকৈ মিক্সিত পিচি ল'ব লাগিব আৰু যিহেতু ইমানখিনি বস্তু একেলগে মিক্সিত বাতিটো নধৰিব গতিকে মই এক্সট্ৰাকৈ পিচি ল'ম তাৰপিছত লগতে লৈছোঁ এইখিনি তিল
তিল লৈছোঁ আধা পোৱা আৰু জানেনে আপোনালোকে তিলৰ কিলো হৈছে 200 টকা আধা পোৱা তিলত লৈছে 25 টকা মানে পোৱা 50 টকা বুলি কৈছে যদিহে পোৱা 50 টকা হয় তেতিয়াহ'লে তিলৰ কিলো চলি আছে বৰ্তমান 200 টকা তো মই শুনি বহুত শক হৈছোঁ আপোনালোকে শক হৈছেনে বাৰু শুনি পেলাই একচুৱেলি ময়ো হ'ব পাৰোঁ কাৰণ মই যিহেতু তেনেকৈ তিল নিকিনো গতিকে হ'বও পাৰে 200 টকা কিন্তু শুনি হ'লেও বহুত বেছি আচৰিত লাগিছে কাৰণ কোনো দিন শুনা নাই এনেধৰণে তিলৰ কিলো 200 টকা বুলি তো তিল মই আধা পোৱা আনিছোঁ কাৰণ ইমানো বেছি তিল নালাগে আধা পোৱা তিল আনিছোঁ তিলখিনি অলপ সময় আধা ঘণ্টা মই তিয়াই ৰাখিছিলোঁ যেনেকৈ মিঠি গুটিখিনি আৰু কলাজিৰাখিনি মই তিয়াই ৰাখিছিলোঁ তেনেধৰণে তিলখিনি মই আধা ঘণ্টামান তিয়াই ৰাখিছিলোঁ কাৰণ তিলত যিহেতু কেতিয়াবা বালি থকা দেখা যায় সেইকাৰণে মই তিলখিনি তিয়াই ধুনীয়াকৈ এতিয়া ধুই মেলি চাফা কৰি লৈছোঁ আৰু লগতে এয়া চাব পাৰে আপোনালোকে মই এয়া দুটা পেৰাচুট তেলৰ বুটল দুটা নাৰিকলৰ তেলৰ বুটল লৈছোঁ এটাৰ দাম হৈছে 77কে দুটা লৈছোঁ 150 টকা লৈছে দুটাত যেহেতু মই বেছিকৈ তেল বনাওঁ সেইকাৰণে দুটা নাৰিকলৰ তেলৰ বুটল লৈছোঁ যদি আপোনালোকে কমকৈ বনায় এটা ল'লেও হ'ব আৰু ইয়াত বহুত বেছি নাৰিকলৰ তেলো নাথাকে আৰু এইটো নাৰিকলৰ তেলৰ বুটলত মানে পেৰাচুট নাৰিকলৰ তেলৰ বুটলটোত ইয়াত লিখা হৈছে 100% পিয়ৰ কোকোনাট অইল বুলি আৰু ইয়াত কোনো ধৰণৰ কেমিকেল মিক্স নাথাকে একদম পিয়ৰ নাৰিকলৰ তেল হয় যিটো মই সদায় প্ৰমাণ পাওঁ মই ৰাতি হ'লেও মুখতো লগাওঁ কাৰণ মই যোনখিনি নিজে নাৰিকলৰ তেল ঘৰতে বনাইছিলোঁ সেইখিনি মোৰ শেষ হ'ল আৰু এতিয়া মোৰ বনাবলৈ টাইম হোৱা নাই নাৰিকল আনি ৰুকি বনোৱাবলৈও টাইম লাগে সেইকাৰণে সেয়া আনি থকা নাই আৰু এই নাৰিকলৰ তেলৰ বুটলটোকে পেৰাচুট তেলটোকে মই ৰাতিও মুখত ব্যৱহাৰ কৰোঁ নাইট ক্ৰীম হিচাপে তো এই দুইটা তেল মই ইউজ কৰিম আৰু তাৰ ওপৰত তিলৰ পৰাটো তেল ওলাবই গোটেইখিনি যেতিয়া মই মিক্স কৰি তেল বনাম বহুত বেছি হ'ব আৰু মই বহুত দিনলৈকে ষ্টক কৰি ৰাখিম কাৰণ বাৰে বাৰে কমকৈ বনালে বাৰে বাৰে বনাই থাকিব লাগে সেইকাৰণে মই বহুত দিনলৈকে ষ্টক কৰি ৰাখিম বুলি ভাবিয়ে মই দুটা তেলৰ বুটল লৈছোঁ এতিয়া এই গোটেই বস্তুখিনি মই পিচি কৰি ৰেডি কৰিলোঁ তাৰপিছত বাকী প্ৰচেছখিনি আপোনালোকক দেখাই থাকিম ভিডিঅ'টো শেষলৈকে চাই যাব আৰু ভিডিঅ'টো কেনেকুৱা পায় কমেণ্ট কৰি জনাব আপোনালোকে কমেণ্টবোৰ কৰিলেহে মোৰ ভিডিঅ'টোৱে সাৰ্থক পাব বা মই জানিম যে আপোনালোকে কেনে পাইছে ভিডিঅ'টো বলক এতিয়া বাকীখিনি কামলৈ আগবাঢ়োঁ এতিয়া ফাৰ্ষ্ট নৰসিংহ পাতখিনি পিচি লওঁ বুলি ভাবিছোঁ আৰু যদি এই সকলোখিনি বস্তু পিছোঁতে আপোনালোকৰ পিছাত অসুবিধা হয় তেতিয়াহ'লে পানী দি নিপিচিব তেলকেই দিব তেল দিয়ে পিচিব পাৰিব পানী দি পিচিলে কাৰণ আমি যিহেতু পিছত তেল মিক্স কৰিম নাৰিকলৰ তেল মিক্স কৰিম গতিকে পানী দিলে একদম ফুটিবলৈ আৰম্ভ কৰিব সেইকাৰণে আপোনালোকে পিচিবলৈ যদি অসুবিধা পায় তেতিয়াহ'লে তেলে ব্যৱহাৰ কৰিব এতিয়া আপোনালোকক কোৱাৰ মতে মই গোটেইখিনি সামগ্ৰী পিচি ৰেডি কৰি ল'লোঁ এয়া পিঁয়াজ দুটা যে দিছিলোঁ ডাঙৰ পিঁয়াজ দুটা দিছিলোঁ গতিকে বেছিকৈ হৈছে আৰু এইখিনি নৰসিংহৰ পাতখিনি তাৰপিছত মিঠি গুটি আৰু কলাজিৰাখিনি একেলগে পিচি লৈছোঁ মিঠি গুটিখিনিও বহুত বেছিকৈ দিছিলোঁ কলাজিৰা সৈতে গতিকে বেছিয়ে হৈছে আৰু তিল যিহেতু আধা পোৱা আছিলে গতিকে তিলখিনিও বহুতখিনি হৈছে আৰু তিলৰ চাটনি আপোনালোকে খাই পাইছেনে তিলৰ চাটনি বাদাম দি বনাই খালে বহুত ধুনীয়া টেষ্টি হয় আপোনালোকে ট্ৰাই কৰি চাব পাৰে আৰু যদি ৰেচিপি লাগে মোক জনাব কমেণ্টত দিম কেতিয়া তো সেয়া এতিয়া গোটেইখিনি গেছটো এয়া চাওক গেছটো অন কৰি দিছোঁ ল' ফ্লেমত দিছোঁ এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰিম আৰু এটা বস্তু মনত ৰাখিব মই কিন্তু গোটেইকেইবিধ সামগ্ৰী যেতিয়া পিচিছিলোঁ এবিধ সামগ্ৰীটো মই পানী ব্যৱহাৰ কৰা নাই পানী এইটো কাৰণে ব্যৱহাৰ কৰা নাই যিহেতু আমি তেলহে বনাম চাটনিটো নবনাওঁ গতিকে পানী ব্যৱহাৰ কৰিব নালাগিব মই পানী ব্যৱহাৰ কৰা নাই তো এতিয়া এয়া গেছটো অন কৰি দিয়াৰ কাৰণে গৰম হ'বলৈ লৈছে এতিয়া গোটেইখিনি বস্তু ভালকৈ মিক্স কৰি লওঁ ফাৰ্ষ্ট যিহেতু এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি ল'লোঁ গতিকে তলৰ পিনৰ পৰা পুৰি আহিব বেছি দেৰি কৰিলে সেইকাৰণে তেলৰ বুটল দুটা খুলি তেলখিনি তাত মিক্স কৰি দিম তেলৰ বুটল দুটা একেবাৰে খোলাই নাই গতিকে চিল কৰা হৈ আছে দুইটাই নতুন বুটল যিহেতু এতিয়া দুইটা তেলৰ বুটলৰে মই চিলটো এৰুৱাই ল'লোঁ এতিয়া তেলখিনি ইয়াত দিম কাৰণ গেছটো একদম মই ল' ফ্লেমত ৰাখিছোঁ যিহেতু তেলখিনি দিয়া নাই এতিয়ালৈকে পুৰি আহিব বেছি গেছটো বঢ়াই দিলে সেইকাৰণে ল' ফ্লেমত ৰাখিছোঁ আৰু এতিয়া তেলখিনি দি দিওঁ আৰু আপোনালোকে অকল তিলৰ তেল বনায়ো ৰাখিব পাৰে কাৰণ তিলৰ তেলটো যেতিয়া আমাক কেতিয়াবা পুৰিলে যোনটো কলা দাগ ৰখি যায় তিলৰ তেলটো সেই পুৰা কলা দাগৰ কাৰণে বহুত বেছি ভাল দাগবোৰ একেবাৰে নাইকিয়া হৈ যাব আৰু আজি মই যি কেইবিধ সামগ্ৰী মিক্স কৰি তেলটো বনাইছোঁ এই সামগ্ৰীকেইবিধ আমাৰ চুলিৰ কাৰণে খুব বেছি ভাল কাৰণ তিলৰ তেলটো আমাৰ চুলিৰ কাৰণে খুব বেছি ভাল লগতে মিঠি গুটি আৰু কলাজিৰাটো লগতে নৰসিংহৰ পাত আৰু পিঁয়াজটো আৰু নাৰিকলৰ তেলটো আমাৰ চুলিৰ কাৰণে খুব বেছি ভাল গতিকে এতিয়া এইখিনি মিক্স কৰি ল'লোঁ
তেলখিনি দিলোঁ যিহেতু ভালকৈ মিক্স কৰি দিওঁ। বাকীখিনিও মিক্স কৰি দিছোঁ। 2টা বুটল মই মিক্স কৰি দিলোঁ। এতিয়া 2টা তেলৰ বুটল মিক্স কৰি দিলোঁ যিহেতু অকণমান গেছৰ ফ্লেমটো বঢ়াই দিছোঁ মই। আৰু এতিয়া এইখিনি তেতিয়ালৈকে আমি উতলাই থাকিব লাগিব যেতিয়ালৈকে ব্ৰাউন কালাৰ হৈ নাযায় গোটেইখিনি, তেতিয়ালৈকে মই উতলাই থাকিম। কাৰণ ব্ৰাউন কালাৰ হ'লেহে নাৰিকল তেলত গোটেইখিনি বস্তু ৰসখিনি সোমাই যাব। সেইকাৰণে মই ব্ৰাউন কালাৰ নোহোৱালৈকে এইখিনি পগাই থাকিম তেতিয়ালৈকে। আৰু গোটেইখিনি সময় আপোনালোকক নেদেখাওঁ কাৰণ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব, গতিকে মাজে মাজে মই স্কিপ কৰিম। এতিয়া এইখিনি এয়া মোৰ তেল হ'বলৈ গৈ আছে আৰু তলত লাগিব দিব নালাগিব, লাৰিয়ে থাকিব লাগিব, লাৰিয়ে থাকিব লাগিব। তো এতিয়া লাহে লাহে ব্ৰাউন কালাৰ হৈ আহি আছে। মোৰ যিকেইটা তেল বনোৱা ভিডিঅ' আছে গোটেই ভিডিঅ'কেইটা বহুত বেছি ইম্পৰ্টেণ্ট হয় আমাৰ চুলিৰ কাৰণে। আৰু এনেকুৱা ধৰণৰ একো বস্তু নাই যিটো বস্তুৱে আমাৰ চুলি ক্ষতি কৰিব। তাৰোপৰি আমাৰ চুলি বহুত বেছি ভালহে হ'ব। চুলি সৰিছে বা পকিছে বা চুলি বিভিন্ন সমস্যা সমাধানটো হ'বই। তাৰোপৰি যিসকলৰ চুলি একো সমস্যা যদি হোৱাও নাই তথাপিও ব্যৱহাৰ কৰিব পাৰে, কোনো ধৰণৰ ছাইড এফেক্ট নাই, কোনো ধৰণৰ কেমিকেল মিক্স নাই। আমি ঘৰতে পোৱা সামগ্ৰীখিনি মিক্স কৰিয়ে বনোৱা হৈছে, গতিকে আপোনালোকে দেখিছে আমাৰ চুলিৰ কাৰণে বহুত বেছি উপকাৰী হয়। এনেকুৱা কোনো ধৰণৰ কথা নাই যে চুলি পকিলে সৰিলে বা চুলিৰ সমস্যা হ'লেহে লগাব পাৰিব, তেনেকুৱা একো কথা নাই। আপোনালোক সকলোৱে ব্যৱহাৰ কৰিব পাৰিব, সৰু ল'ৰা ছোৱালীৰ পৰা বয়সস্থ সকললৈকে বা ডেকা গাভৰু সকলোৱে লগাব পাৰিব। গতিকে আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব আৰু কেনেকুৱা পায় জনাব। গোটেই সামগ্ৰীখিনি ব্ৰাউন কালাৰ হৈ আহি আছে আৰু অলপ সময় পিছত মই নমাই দিম। আৰু নমাই দিয়াৰ পিছত এখন পাতল কটনৰ কাপোৰত এটা বাচনত ধুনীয়াকৈ তেলখিনি চেকি চেকি উলিয়াম, তাৰপিছত আপোনালোকক দেখাই আছোঁ। এতিয়া চাব পাৰে আপোনালোকে মই গেছটো অফ কৰি দিলোঁ। এয়া গেছটো অফ কৰি দিলোঁ আৰু এইখিনি হৈ গ'ল, ব্ৰাউন কালাৰ হৈছে পূৰা। ব্ৰাউন কালাৰটো আপোনালোকে কেমেৰাত ধৰিব নোৱাৰিবও পাৰে, ওচৰৰ পৰা চালে ধৰিব পাৰিব কাৰণ যিহেতু তিল দিয়া হৈ আছে ক'লা হৈ থাকে, গতিকে ব্ৰাউন কালাৰটো ভালকৈ ধৰিব নোৱাৰিব। তথাপিও এয়া চাওক ওচৰৰ পৰা অলপ এই কেৰাহীখনৰ কাষৰ পিনে ধৰিব পাৰিব ব্ৰাউন কালাৰ যেন হৈছে। আৰু এতিয়া এইখিনি মই অলপ ঠাণ্ডা হ'বলৈ দিম। তাৰপিছত পাতল কাপোৰ এখনত এটা বাচনত ধুনীয়াকৈ চেকি চেকি যোনখিনি পিয়ৰ তেল, মই যিটো তেল বনাবলৈ লৈছোঁ সেই অৰিজিনেল তেলটো ওলাই যাব। আৰু এতিয়া এইখিনি ঠাণ্ডা হ'লেহে চেকিব পাৰিম, গতিকে অলপ সময় ৰাখি দিছোঁ এনেকৈ। তাৰপিছত ইমানখিনি তেল ওলাল, অলমষ্ট এইটো টিফিন হয়, টিফিনটোত ইমানখিনি ওলাইছে, অলমষ্ট ফুলে হৈছে আৰু। তো ইমানখিনি তেল ওলাইছে আৰু এইখিনি হৈছে চেপি পেলাই ওলোৱা খিতাখিনি। কিন্তু আকৌ এবাৰ মই এতিয়া গৰম কৰিম, গৰম কৰি ইয়াৰ পৰা যিহেতু তিল আছে, পিঁয়াজ আছে আৰু তেল ওলাব, গতিকে আকৌ এবাৰ দ্বিতীয়বাৰ মই গৰম কৰোঁ, গৰম কৰি এইটো পূৰা ফুল কৰি দিম। কাৰণ এইবাৰ যদি গৰম কৰি চেকি লওঁ তেনেহ'লে এইটো ফুল হৈ যাব। আৰু এটা বুটল 2টা লৈ লৈছোঁ আৰু এইখিনি তেলখিনি ভৰাই দিওঁ এতিয়া বুটল 2টাত। তো এতিয়া আপোনালোকক দেখুওৱা ধৰণে মোৰ গোটেইখিনি সামগ্ৰী মিক্স কৰি তেল বনোৱা হৈ গ'ল। আৰু এই 2টা বুটলত মই ভৰাই ৰাখিছোঁ। চিচা বুটল থাকিলে চিচা বুটলটো ভৰাই ৰাখিব পাৰে, যিহেতু বৰ্তমান সময়ত মোৰ ওচৰত চিচা বুটল নাই, সেইকাৰণে মই এই 2টাৰ পৰা যিহেতু তেলখিনি খালী কৰিলোঁ, গতিকে আকৌ ইয়াতে ভৰাই ৰাখিছোঁ। ঘৰতে পোৱা সামগ্ৰী হয়, বহুত সহজ হয় বনাবলৈ। আপোনালোকে এনেধৰণে বনাই চুলিত ব্যৱহাৰ কৰিব পাৰিব। চুলি পকা সৰা, চুলিৰ সকলো ধৰণৰ সমস্যা নাইকিয়া হ'ব। আৰু লগতে চুলিৰ সমস্যা থাকক বা নাথাকক সকলোৱে লগাব পাৰিব, পুৰুষ মহিলা সকলোৱে লগাব পাৰিব। আৰু আপোনালোকে এনেধৰণে বনাই আপোনালোকৰ শিশুটিকো ব্যৱহাৰ কৰিব পাৰিব বা আপোনালোকৰ শাহু শহু মা দেউতা ভাইটি দাদা হাজবেণ্ড সকলোৱে ব্যৱহাৰ কৰিব পাৰিব এই তেলটো। কোনো কাৰণ পিঁয়াজৰ আৰু তিলৰ তেলটো আমাৰ সকলোৱে চুলিৰ কাৰণে বহুত বেছি ভাল। এনেধৰণে আপোনালোকে ঘৰতে বনাই কিনা তেলবোৰ লগোৱাতকৈ ব্যৱহাৰ কৰিব পাৰে বহুত দিনলৈ ষ্টক কৰি ৰাখি। আজি ভিডিঅ'টো কেনে পালে জনাব। মোৰ আগৰ যিবোৰ ভিডিঅ' আছে মানে পিঁয়াজৰ তেল বনোৱা বা ঘৰতে নাৰিকলৰ তেল বনোৱা বা আমলখি তেল বনোৱা যিবোৰ ভিডিঅ' আছে সেইবোৰ আপোনালোকে গৈ সেইবোৰ তেলো আপোনালোকে ট্ৰাই কৰিব পাৰিব। মই যি বস্তু বনাওঁ বা মই যি বস্তু ইউজ কৰোঁ চুলিত কোনো ধৰণৰ কেমিকেল নাই, ঘৰতে বনাই ব্যৱহাৰ কৰোঁ, গতিকে মোৰ চুলি ধুনীয়া।
খৰা বা পকা সমস্যা তেনেকুৱা একো হোৱা নাই গতিকে আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব পাৰিব এইকেইবিধ সামগ্ৰী আমাৰ চুলিৰ কাৰণে বহুত বেছি ভাল হয় নিশ্চয় আপোনালোকে সুফল পাব তো বাস আজি ভিডিওটো ইমানখিনি আছে ভিডিওটো ইমানখিনিতে সামৰণি মাৰিছোঁ যদিহে ভিডিওটো ভাল পালে ভিডিওটো লাইক কৰিব আৰু আপোনালোকে ব্যৱহাৰ কৰি চাব কেনেকুৱা পালে জনাব সুফল পাবই আপোনালোকে আৰু লগতে আপোনালোকে ব্যৱহাৰ কৰাৰ লগতে আপোনালোকৰ বন্ধু বান্ধৱী সকলোলৈকে শ্বেয়াৰ কৰিব পাৰে তেওঁলোকৰ যদি চুলি কিবা এটা হ'লেও যদি প্ৰব্লেম আছে প্ৰব্লেমবোৰ নাইকিয়া হ'ব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজি ভিডিওটো ইমানখিনিতে সামৰণি মাৰিছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই ফ্ৰেণ্ডছ লাভ ইউ অল